ভাইমান জৰত দিছিও ভয় লাগিছে কথা কৰিব যাব লাগিছো ছটি কিনা ওই মোবাইলটো কাট কৰবা ভাই ওই লৰিছ দুনবে ধৰি ল ধৰি ল ধৰি ল বেলেন্স কৰ Hello guys, welcome back to a new vlog. Aro aji bahut dinor murot mane aji camera hatot loisu asolote ki hol moi 1 ba 2 month mane hol sage moi video dia asilu karon mur soli asil exam aro exam or bahiro mane ola bilek dhanor exam soli asil he bilak moi tena ko jodi ketio ketia ba mane exam phal hoy tetia apnara gombabo to e bilak soli asil aro he karon mane video bonwan asilu etia etia mane exam hoba no hoy mur আজি এটা ভিডিও বনাইছো মই নেক্সট উইকত তা মানে আৰু এক্সাম আহি কলেজৰ ফাংচন আছে আৰু কলেজৰ ফাংচনৰ কাষত এখন মেলা আছে মেবি মই মেলাখনত যাব পাৰো তো চাও ব্লগটো যাব পাৰো তাতে কলেজৰ ফাংচনৰ পিছত যাব পাৰো তাতে যদি ঠিক ঠাক থাকে যদি টাইম মিলে তো সেইকাৰণে বেছি দেৰি নকৰোঁ বেছি কথা বকি নাথাকোঁ আৰু এতিয়া মোৰ দেৰি হৈছে মানে কলেজত যাওঁ কলেজত যাই ফাংচন চাওঁ তো গাইজ মই যাব ৰেডি বৰ্তমান কিন্তু আপোনালোকে ভাবিছে চাগে যে মোৰ তাৰমানে যোনে ভিডিঅ' আগৰ পৰা চাই তেওঁলোকে ভাবিছে চাগে ইয়াৰ ৰুমটো অলপ বদলা বদলা যেন লাগিছে কিন্তু ঠিক ঠিকেই ভাবিছে যদি ভাবিছে আপোনালোকে যে মোৰ ৰুমটো বদলা বদলা যেন লাগিছে যে মই আগতে মানে আছিলোঁ দিছপুৰ লাষ্ট গেটত আছিলোঁ তো এতিয়া কিন্তু মই আমি শ্বিফ্ট হ'লোঁ তাৰমানে আমাৰ পৰিয়ালটো এতিয়া আমি আহিলোঁ লালমাটিত আহিলোঁ তো কেনে তো এতিয়া যাওঁ কলেজত যাওঁতে আপোনালোক মই দেখাই যাম মানে ক'ত আছোঁ আমি এতিয়া তো গাইজ মই যেতিয়া আপোনালোক কৈছোঁ মানে যে জেগাটো দেখাম বুলি তো মই চাওক এই নাচোৱা জেগাতে আছোঁ কি ধুনীয়া একদম গছ গছনি বহুত আছে তাৰমানে তো আজি ভালকৈ নেদেখাওঁ মই পিছত দেখাই আছোঁ কেইদিনমান পিছত এতিয়া তাৰমানে মোৰ দেৰি হৈছে লগৰকেইটাই ফোন কৰি আছে তো এতিয়া বেছি দেৰি নকৰোঁ নহ'লে ভালকৈ দেখালোঁ মই ক'ত আছোঁ কিন্তু লগৰকেইটা মাতি আছে নাই এতিয়া তো এতিয়া যাওঁ জলদি যাওঁ আৰু মই উঠি গ'লোঁ বৰ্তমান এতিয়া মেজিকত আৰু এটা কথা কিন্তু মেজিকৰ কিন্তু পিছফালে উঠি এটা কিবা বেলেগে ফিলিং লাগে মজা লাগি যায় একদম মজা আমি আহি পালোঁ এতিয়া দিছপুৰ কলেজ আৰু মোৰ লগত আজি আছে অংকুৰ অংকুৰ আছে আজি আৰু ইয়াতে বেলেগ চেকিং হৈ আছে আমাৰ কলেজত আজি আৰু ইয়াতে দিছপুৰ কলেজ ধুনীয়াকৈ লেখা আছে গাইজ এটা বস্তু চাওক চবফালে মোবাইল চবৰে হাততে মোবাইল এটা এটা চবে কেমেৰা কৰি আছে একদম বা আধুনিক যুগ পিছে ময়ো সেইটোৱে কৰি আছোঁ দিয়ক আৰু এইফালে চাওক অংকুৰে আমাক তাৰমানে টানি লৈ যাব খুজি আছে তাৰমানে কি হৈছে কথাটো যে ই তাৰমানে বেলেগ চাইডে নাচিব যায় তো সেইকাৰণে তাৰমানে আমাকো লৈ যাব খুজি আছে তাৰমানে কথাটো এনেকুৱা হৈছে যে হাম তো মাৰেংগে চানাম আপকো বি লে ডুবেংগে সেনেকুৱা হৈছে ইয়াৰ ই নিজে মানে অকলে নাযায় আমাৰ লগত নাচিব যাব তাকো সেইফালে সেইফালে তাৰমানে বেছি মানুহ আছে তো সেয়ে Thank you.
To ene koi ebaror cultural night orthat amar college or cultural night he gol guys ene koi college life amar he gol hoina exam aru yate ami ekhon mela taisu amar kafote hoyeche ei mela kon ki hoy hoy jabo toi bela bela sokori tokori ase sao jodi poisa esa mile uthim aru amar kuldip e yat uthiba khujise yat utha aru skutit utha ake sokori uthim bhai to guys ami eta yat uthim to ekane Oh, so I'm a ticket casino. I'm a boat town. I guess I get. I'm a son beside you. So, device of an log of a device of log beside you. One has good log of stage on a sales. Tommy sales for us. Guys, modal lagi sih. Oh, be gua tihan soal kamera wes na. Oh, wow. Wow. Gimana foto sih? Guys, sobat sih best. Tapi pernah view dia kaya sih. Kalau view dia kaya sih. Hai sahab. Pick up di bobe, jorot. Oh, Deba. Oh, Deba. Wow! What a feeling! What a feeling! Oh! Maza! Hey, bhal lagise be? Bhal lagise be. Crispy ta halale goppa bi ro. Oi lori se dun be? Thoilo, let's go. Wow! Oh, bhai. Abo den sunno le bi aram sunno. Thoilo, halke dun le bhai. Bu kyo dekha yaso? Tori ek sunno dekha. Aru guys, yatte na mane belak belak dhoronor mela hoye ase apnaloka ahi sabo pare bahut bahut bostu ulaise mane imano ula na kintu ibilak laga bostu ulaise ar ibilak bostu ulaise mo first kori dekhai disu ekdom gote ma haka lagi dekhai disu aru moyo jao etia ghorot
বহু দেরি হল আছে রাতি হয়ে গেল তো ঘর যাও এটা শুভরাত্রি গুড নাইট যদি রাতিপুয়া চাই আছে গুড মর্নিং আৰু গাইছে আৰু এইফালে একদম ফটোগ্ৰাফি হৈ আছে আৰু আউট ড্ৰেছ পিন্ধি আহিলে এইটোৱে ভাল খং উঠিছে নেকি কি হ'ল কামটো হৈ গ'ল